Good afternoon, student. I am Lily Devi, Assistant Professor, Department of Botany, Bisnee College. Today, I am going to deliver a lecture on microbes in human welfare. This is your Unit 8, Chapter Number 10. তোমালোকৰ যিটো ইউনিট 8 আছে তাৰ চেপ্টাৰ 10 তাত চাবা তোমালোকে মাইক্ৰোবছ ইন হিউম্যান ওয়েলফেয়ার গতিকে আজি তোমালোকক প্ৰথমে মই ক'ব খুজিছো মাইক্ৰোবছৰ বিষয়ে হা এতিয়া মাইক্ৰোবছ বিলাক কি তোমালোকক মই আগৰ ক্লাছত অলৰেডি কৈছো হোৱাট ইজ মাইক্ৰোবছ মাইক্ৰোবছ বিলাক কি কিছমান একদম টিনি এনিমেল দেয়া টিনি এনিমেল দাস উই ক্যানট সি আৱার নেকেড আইজ উই সি অনলি উইথ আৱার ইলেক্ট্ৰন মাইক্ৰোস্কোপ সো দে আর কল মাইক্ৰো অৰগানিজম বিকজ দে আর ভেৰি স্মল ইন structure. So today I am going to know about what is mycorrhiza. Huh? Mycorrhiza. So mycorrhiza is a symbiotic association between a fungus and a plant. The term mycorrhiza refers to the role of the fungus in the plant's rhizosphere. It root system. Ta mane ki hoy? Ei mycorrhiza bilak ki bostu? Je bilak fungus ase. Fungus mane ki hoise? Hekur. Mane he hekur logot hote associate hoi thake. আৰু কি হয় ইয়াতে কোট পোৱা যায় জিবিলাক গছৰ তোমালোকৰ ৰুট বিলাক আছে ধৰা ৰাইজোফাইল জিবিলাক হয় তাত থাকে গো হা গটিকে এই মানে কি হৈছে মাইক্ৰোহাইজাব জিবিলাক আছে ইহত দুটা ভাগত ভাগ কৰা হৈছে দে ক্লাসিফাইড ইনটু মেইনলি টু কেটাগৰিজ দ্যাট ইজ এন্ডোমাইক্ৰোহিজা এণ্ড আদার ইজ এক্টোমাইক্ৰোহিজা সো হোৱাট ইজ এন্ডোমাইক্ৰোহিজা এন্ডোমাইকা ইজ দা মাইক্ৰোহিজাল ফাঞ্জাই দ্যাট একচুয়ালি পেনিট্রেটস দা ৰুট ৰাদাৰ দেন existing solely to the epidermal layer of the root like ectomycorrhiza etu hoise tumalokor prathom endomycorrhiza etia what is endomycorrhiza tumaloke bookot chaba tumalokor page number 188 ase okoman tumalokor endomycorrhiza bikhoy gotike endomycorrhiza ki ase moi yate elaborate kori disu tumalokor gotike the fungi lives in the root মানে কত থাকে তার মানে যেটু সদায় কিন্তু এটু মনত রাখবা কত থাকে শিপাটো দেয়ার বাই অ্যাট্রাক্ট নিউট্রিয়েন্টস ফর বোথ তার মানে কি হয় এই শিপাটোয়ে যেটু মাটির তলৰ পৰা খাদ্যটো শোষণ কৰিব এটু দুইটার কারণে শোষণ করে ইট ইজ বিলিভ ডেট আপ টু 80% অফ ভাস্কুলার প্লেন্টস রেলি অন অর ইউজ এন্ডোমাইক্রোহিজা এজ প্রাইমারি সোর্স ফর অ্যাট্রাক্টিং এন্ড অ্যাসিমুলেটিং নিউট্রিয়েন্টস ইনটু দেয়ার সিস্টেম ভাস্কুলার প্লেন্টস বিলাক কি হৈছে যিবিলাক ভাস্কুলাৰ প্লেণ্টছ আছে এইটো কি বিশ্বাস কৰা হয় যে 80% মানে 80% কি হয় এন্ডোমাইক্ৰোহিজাবিলাকে নিজৰ কাৰণে আৰু যিজোপা গছত সি থাকে তাৰ দুটাৰ কাৰণে খাদ্যটো শোষণ কৰে তাৰপিছতে এইটো হৈছে তোমালোকৰ এন্ডোমাইক্ৰোহিজা এন্ডোমাইক্ৰোহিজা কোনটো এইটো চোৱা এইবিলাক হৈছে ফাঞ্জাই এইবিলাক কোৱা হয় হাইফি হা হাইফি বুলি কোৱা হয় এইটো হৈছে অল আৰ্ভাস্কুলাৰ এইটো হৈছে এটা ফাংগেল ষ্ট্ৰাকচাৰ তোমালোকে যেতিয়া ফাঞ্জাইৰ বিষয়ে অলপ পঢ়া এতিয়া এইটো তোমালোকে ভালকে বুজিব পাৰিবা এইটো হৈছে ভেচিকুল তাৰপিছত ৰেষ্টিং স্পৰ্চ এইবিলাক হৈছে হাইফি দেখিছা এই যে দীঘল দীঘল ষ্ট্ৰাকচাৰবোৰক হাইফি বুলি কোৱা হয় হা ইয়াতে কিছুমান ইয়াতে কি হয় মাইক্ৰোহিজাবিলাকে পেনিট্ৰেট কৰি থাকে ৰুটৰ ৰুটত থাকে আৰু তাৰ পৰা কি হয় মাটিৰ তলৰ পৰা খাদ্যটো শোষণ কৰে তাৰপিছতে এণ্ডমাইক্ৰোহিজা হেভ ফাৰ্ডাৰ বিন ক্লাছিফাইড ইনটু ফাইভ মেজৰ গ্ৰুপছ হা তোমালোকে কেৱল গ্ৰুপছকেইটা জানিলেই হ'ব যিহেতু তোমালোকে ইচ্ছে ছেকেণ্ড ইয়াৰ তোমালোকে বেছি ইলাবৰেট নালাগে মই তথাপি অলপ কৰি দিছোঁ যদি শ্বৰ্ট নোট আহে তোমালোকৰ ইয়াৰ পৰা হৈ যাব গতিকে কেইটা গ্ৰুপত ভাগ কৰাইছে মেইনলি আৰ্ভাস্কুলাৰ ইৰিকয়ড আৰ্বুটয়ড মনট্ৰপয়ড এণ্ড অৰ্কিড মাইক্ৰোহিজা এই মেইন কি হয় পাঁচটা গ্ৰুপত এণ্ডমাইক্ৰোহিজা ভাগ কৰা হৈছে গতিকে চ' হোৱাট ইজ আৰ্ভাস্কুলাৰ মাইক্ৰোহিজা প্ৰথমতে জানিব লাগিলো কিহৰ ভাগ বুলি ক'লো এণ্ডমাইক্ৰোহিজা এণ্ডমাইক্ৰোহিজা হেভ ছেভৰেল ফাংচনছ দ্য মেজৰ ওৱান বিং নিউট্ৰিয়েণ্ট এক্সচেঞ্জেছ এণ্ডমাইক্ৰোহিজা ফেচিলিটেট দ্য এক্সচেঞ্জ অফ নিউট্ৰিয়েণ্টছ বিটুইন দ্য হোষ্ট প্লেণ্ট এণ্ড দ্য ছইল মানে হোষ্ট প্লেণ্ট কোনটো কয় যিটোত সি থাকে চৰি যিটো সি থাকে সেইটো হৈছে হোষ্ট প্লেণ্ট আৰু মাটিৰ ভিতৰত তাৰ যিটো সম্পৰ্ক সেইটো কোৱা হৈছে তাৰপিছত হৈছে ইৰিকয়ড মাইক্ৰোহিজা ইৰিকয়ড মাইক্ৰোহিজা ফাউণ্ড ইন ইনহস্পিটেবল এনভাইৰনমেণ্টছ পাৰ্টিকুলাৰলি এচিডিক এনভাইৰনমেণ্ট এচিডিক এনভাইৰনমেণ্ট মানে কি কৈছে আমাৰ মাটিত কি হয় কিছুমান হৈছে এচিড বেছ আৰু কিছুমান হৈছে বেছ হয়নে মানে এচিডীয় আৰু কিছুমান হৈছে খাৰক বেছি যিটো মানে এচিডীয় বেছিছ থাকে এচিড বেছিছত বেছিকে থাকে এই ইৰিকয়ড মাইক্ৰোহিজাটো ইন হাৰ্ছ কণ্ডিশ্যন তাৰপিছত হৈছে আৰ্বুটয়ড মাইক্ৰোহিজা
Arbutus mycorrhizae are found in the plant genera Arbutostaphylos and Arbutus. এই দুটা কি হয় প্ল্যান্টৰ there are so many genera of plants হলে তাৰ ভিতৰত কি হয় এই দুটা প্ল্যান্টৰ জেনেৰাত সাধাৰণতে Arbutus mycorrhizaটো পোৱা যায় হ্যাঁ the fungi that form Arbutus mycorrhizal relationship are basidiomycetes এটা basidiomycetes নামৰ তোমালোকৰ হেকুৰৰ গ্রুপ এটা আছে আৰু সেই গ্রুপতে কি হয় বেছিভাগ Arbutus mycorrhizae বিলাক পোৱা যায় আৰু ফাঙ্গাল লগত ৰিলেচনটো মেইনটেইন কৰি থাকে ধুনিয়াকে Next হৈছে ধৰা monotrophoid mycorrhiza monotrophoid টো কি until recently monotrophoid mycorrhiza were thought to be part of the Arbutus mycorrhiza group তাৰমানে তোমালোকে যেটো Arbutus mycorrhiza পঢ়িলা তাৰে এটা পার্ট monotrophoid mycorrhiza বুলি ধৰা হয় ইয়াতে কি কৰে while Arbutus mycorrhizal hyphae penetrate and from extensive structure within the cells of the host stem monotrophoid mycorrhiza do not penetrate the cell wall of the host stem monotrophoid fungi produce no chlorophyll yate fungi bilake kono dhoronor chlorophyll produce nokore ta bisote next ahil orchid mycorrhiza orchid mane ki ise popo phul balake atai dekhisa popo phul কপকু বিলা কি পরাশ্রয় নহয় গছত কি হয় তেলে গছত আশ্রয় লৈ থাকে সো দে আর কল অর্কিড মাইক্রোরিজা এট সাম পয়েন্ট ইন দেয়ার লাইফ সাইকেল অল অর্কিডস গো থ্রু এ পিরিয়ড অফ টাইম হোয়ে দে আর নট ফটোসিনথেটিক ডিউরিং দিস টাইম দা অর্কিড ক্যান নট পারফর্ম ফটোসিনথেসিস অর ম্যানুফ্যাকচার ইটস ওন কার্বোহাইড্রেটস সো ইট মাস্ট রিয়েলি আপন মাইক্রোরিজাল ফাঞ্জাই টু প্রোভাইড ইট উইথ নিউট্রিয়েন্ট অর্কিড বিলাকে কি হয় যেতিয়া ফটোসিনথেসিস কৰা লেভেলটো নাপায় তেতিয়া মাইক্রোরিজাল লগত এটা রিলেশনশিপ থাকে যাতে হিয়তে হিয়তৰ নিউট্রিয়েন্টটো পায় অর্কিড বুলি নেক্সট হল এটো হৈছে তোমালোকৰ এন্ডোমাইক্রোরিজাল ফাঞ্জাই কিছুমান ফাংচন কি ফাংচন মানে হিয়তৰ কাম বিলাক কি এন্ডোমাইক্রোরিজা হ্যাভ সেভেরাল ফাংচন দা মেজৰ ওয়ান বিং নিউট্রিয়েন্ট একুয়েনশন এটো তোমালোকৰ কৈছোৱে মাইক্রোরিজাল প্ৰথম কামে হৈছে কি হয় মাটি তলৰ পৰা যেটো নিউট্রিয়েন্ট যেটো পুষ্টি এটো শোষণ কৰা আমি শোষণ কৰে বিভিন্ন ধৰণৰ খনিজ লবণ হয়নে মিনাৰেলছ এইবিলাক কি হয় মাটি তলৰ পৰা শোষণ কৰে তাৰপিছত হৈছে এইটো হৈছে এক্টোমাইক্রোরিজাল চিম্বাইচিছ শ্ব নট গ্ৰুপ টিপছ উইথ ফাংগেল মাইচেলিয়াম ফ্ৰম দা জেনাছ এমেনচিয়া তোমালোকক মই দেখুৱালো যিটো ফাংগেল মাইচেলিয়াম কোনটো কয় যিটো দীঘল হাইফি বিলাক আছে সেইফালে মাইচেলিয়াম তোমাক দেখালো অলৰেডি এইটো হৈছে এক্টোমাইক্রোরিজা তাৰপিছত এইটো হৈছে তোমালোকৰ এক্টোমাইক্রোরিজা ডায়েগ্ৰাম হা এঞ্জিওস্পাৰ্ম মানে কি হবলা অপুষ্প উদ্ভিদ নহয় এঞ্জিওস্পাৰ্ম বিলাকত কেনেকে থাকে এইটো পাইন পাইন বিলাক হিচাপে নগ্নবীজী উদ্ভিদ পাইন গছ তোমালোকে দেখিছানে পাইন গছ এই পাইন গছ বিলাকত কেনেকে থাকে এপিডাৰ্মেল সেল এইবিলাক নগ্নবীজী উদ্ভিদ আৰু এটা হৈছে তোমাৰ অপুষ্প উদ্ভিদ তাত এইবিলাক পোৱা যায় গতিকে এইবিলাক হৈছে চিগনিফিকেন্স ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কি হয়নে মাইক্রোবিয়া বিলাকত কিবা ইম্পৰ্টেণ্ট আছে নেকি আমাৰ এনভাইৰনমেণ্টত কিবা ইম্পৰ্টেণ্ট আছে নেকি এইবোৰ হৈছে কিছুমান ইম্পৰ্টেণ্ট ইম্প্ৰুভ ট্ৰেন্সপ্লেণ্ট ছাকচেছ ইনক্ৰিজ ইল্ড এণ্ড কোৱালিটি গ্ৰেটাৰ টলাৰেঞ্চ টু চইল বৰ্ণ ডিজিজ এইবিলাক হৈছে ইয়াৰ ইম্পৰ্টেঞ্চ তাৰপিছতে চিগনিফিকেন্স অফ এক্টোমাইক্রোরিজা এক্টোমাইক্রোরিজাৰ কি ইম্পৰ্টেঞ্চ অলপ অলপ তোমালোকক দিছো হা দে কাইণ্ড অফ ফাংগাছ প্লেণ্ট চিম্বায়টিক ডেট প্লেজ এন ইম্পৰ্টেণ্ট ৰোল ইন পাৰফৰ্মেঞ্চ মেইণ্টেনেঞ্চ এণ্ড ইম্প্ৰুভমেণ্ট অফ দা চিটুৱেশ্যন আফটাৰ ডেষ্ট্ৰাকশ্যন তো এইখিনি হৈছে তোমালোকৰ মাইক্রোরিজাৰ বিষয়ে তোমালোকে কিতাপ পঢ়িবা মই ইয়াত ধুনীয়াকে ইলাবৰেট কৰি দিছো তোমালোকৰ শ্বৰ্ট নোট যিকেইটা আহে তোমালোকে লিখিব পাৰিবা অ'কে থেংক ইউ